নমস্কাৰ, ৱেলকাম টু মাই ইউটিউব চেনেল। বহুত দিন হ'ল একো ভিডিঅ' দিয়া নাই, সেইকাৰণে ভাবিলোঁ চিম্পল ৰেচিপি এটাকে দিওঁ। ফ্ৰক ড্ৰাই ফ্ৰাই ফ্ৰক লভাৰবোৰৰ কাৰণে দেখুৱাইছোঁ। আৰু মই ফ্ৰকখিনি এনেকৈ কেৰাহীখনত দিলোঁ, কেৰাহীত তেল ওলোৱাৰ পিছত মই ইয়াত নিমখ আৰু জলকীয়া গুড়ি দিলোঁ। দিয়াৰ পিছত লেমু চেপি দিলোঁ, লেমু চেপুটো দিয়াৰ পিছত আমি ধনিয়া অকণমান দি নমাই থৈ দিলোঁ। তাৰপিছত আমি গৰমে গৰমে খালোঁ। আৰু ইভিনিং খালোঁ আমি মেগী আৰু অমলেট। বৰ টেষ্টি লাগে এনেকৈ খায়। যিসকলে খায় তেওঁলোকে গম পাইছে, মেগীটো ড্ৰাই কৰিলে লাষ্টত মছলাখিনি ছিটিয়াই দিব লাগে। মছলাখিনি দিয়াৰ পিছত যিটো টেষ্ট আহে নহয়, যিখিনিয়ে খায় সেইখিনি মানুহে গম পায়। থেংক ইউ ফৰ ৱাটচিং।